হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু মাই ক্লাছ মই ডক্টৰ ৰাজীৱ বৰা আৰু আজি আমি এটা নতুন ইউনিট ষ্টাৰ্ট কৰিবলৈ গৈ আছোঁ ইউনিট এইটটো য'ত আমি ডিচকাছ কৰিম ইক' চিষ্টেমৰ বিষয়ে এতিয়া কথা হ'ল ইক' ছিষ্টেম মানে কি ছাৰ ইক' ছিষ্টেম মানে হ'ল আমাৰ যোনবিলাক লিভিং অৰ্গেনিজিম আছে যিমানবিলাক লিভিং অৰ্গেনিজিম আছে তুমি মই এডাল প্লান্ত এটা গৰু এটা ছাগলী বাঘ এটা শিয়াল এটা যিমানবিলাক লিভিং অৰ্গেনিজিম আছে এই লিভিং অৰ্গেনিজিমবিলাকে আমাৰ এনভাইৰণমেণ্টৰ লগত কেনেকেনো ইণ্টাৰেক্ট কৰি থাকে তাৰে ষ্টাডিটো হ'ল ইক' চিষ্টেম বুজি পাইছা ছ' ইক' চিষ্টেম মানে কি আমাৰ লিভিং অৰ্গেনিজমখিনি ইণ্টাৰেকশ্যন উইথ দ্য এনভাইৰমেণ্ট ইজ কল্ড ইক' চিষ্টেম এতিয়া এনভাৰনমেণ্টত বহুত বস্তু আছে এনভৰণমেণ্টত আৰু বেলেগ বেলেগ বায়'টিক কম্পনেণ্ট আছে বায়'টিক কম্পনেণ্ট আছে য়েছ আৰু এনভাৰনমেণ্টত বহুতো এবায়টিক কম্পনেণ্ট আছে চ' গোটেইবিলাক বস্তু যে এটা লিভিং অৰ্গেনিজমে কেনেকেনো বায়'টিক প্লাছ এবায়টিক কম্পনেণ্টৰ লগত কেনেকেনো ইণ্টাৰেকশ্যন কৰি থাকে সেই গোটেইখিনি সামৰি যেতিয়া আমি ষ্টাডি কৰোঁ সেইটোৱে হ'ল ইক' চিষ্টেম এতিয়া একেবাৰে যদি চিম্পুলকৈ কথা পতা আমি লাষ্ট ইউনিটটোত কি পঢ়িছিলোঁ তোমালোকৰ চাগে মনত আছে আমাৰ আমি লাষ্ট ইউনিটটোত পঢ়িছিলোঁ কমিউনিটিৰ বিষয়ে এতিয়া কমিউনিটিৰ ওপৰত যোনটো এটা ক্ষপ যে কমিউনিটি মানে খাপ কমিউনিটি প্লাস এনভাইরণমেন্ট ইজ ইকোসিস্টেম তো এটা বেলেগ বেলেগ কমিউনিটি কি আছে আর এই বিলাক যে লগত যে ইন্টারাকশন কৰি আছে সেই বস্তুটো আমি ডিটেইলস জানি কেনে কেন বিলাক হয়ে থাকে তাৰ বিষয়ে জানিবলৈ আমাৰ এই ইউনিটটোত কিছুমান ছাবটপিক দিয়া আছে তোমালোকৰ ত' সেই চাবটপিককেই থাকি এবাৰ চাই লওঁ প্ৰথমতে আমি জানিব লাগিব ষ্ট্ৰাকচাৰৰ বিষয়ে যে ইক' চিষ্টেমৰ ষ্ট্ৰাকচাৰ কেনেকুৱা এটা ইক' চিষ্টেমত কি কি কম্প'নেণ্ট থাকিব পাৰে চ' ষ্ট্ৰাকচাৰত আমি বেলেগ বেলেগ কম্পনেণ্টৰ কথা শিকিম অ'কে চ' কম্প'নেণ্টত কি থাকিব কম্প'নেণ্টত থাকিব বায়'টিক কম্প'নেণ্ট কম্পনেণ্টত থাকিব এবায়'টিক কম্পনেণ্ট বায়'টিক কম্পনেণ্টৰ মানে হ'ল যিমানবিলাক লিভিং অৰ্গেনিজম আছে লিভিং লিভিং কম্পনেণ্ট এতিয়া লিভিং কম্পনেণ্টত আকৌ আমি বেলেগ বেলেগ খাপত ভাগ কৰিব পাৰোঁ বেলেগ বেলেগ ট্ৰপিক লেভেলছত বস্তুবিলাক ভাগ কৰিছোঁ মানে ট্ৰপিক লেভেল ওৱান ট্ৰপিক লেভেল টু ট্ৰপিক লেভেল থ্ৰী ট্ৰপিক লেভেল ফ'ৰ টপিক লেভেল ওৱানত প্ৰডিউচাৰ্ছবিলাক আছিলে ট্ৰপিক লেভেল টুত আমাৰ প্ৰাইমেৰী কনজিউমাৰবিলাক আছিল ছেকেণ্ডেৰী কনজিউমাৰ আছে তাৰ্চেৰী কনজিউমাৰ আছে এই গোটেইবিলাক বস্তু মানে যিমানবিলাক জীৱ বস্তু সেই জীৱ বস্তুবিলাক বায়'টিক কম্প'নেণ্টৰ আণ্ডাৰত আহিব বায়'টিক কম্প'নেণ্টছত যিমানবিলাক লিভিং বস্তু আছে সেইবিলাক আহিব বেক্টেৰিয়াটো লৈ পেলাই টুমাক লৈ পেলাই মগ লৈ পেলাই ছাগলী তাগলী যি গৰু ছাগলী ঘাঁহ বন যিমানবিলাক আছে গোটেইবিলাক ক'ৰবাত নহয় ক'ৰবাত আমি বায়'টিক কম্প'নেণ্টৰ আণ্ডাৰতহে পুহিম এবায়'টিক কম্পনেণ্ট মানে কি ছাৰ যে আমাৰ যোনবিলাক লিভিং কম্প'নেণ্ট আছে সিহঁতে সদায় এবায়'টিক কম্প'নেণ্টৰ লগত ইণ্টাৰেকশ্যন কৰিব এবায়টিক কম্প'নেণ্ট কি হ'ব যোনবিলাক নন লিভিং বস্তু আছে নন লিভিং বস্তু এতিয়া কি কি ছাৰ পৃথিৱীত জীয়াই থাকিবলৈ আমাৰ কাৰণে নন লিভিং বস্তু কি লাগিব ছানলাইট লাগিবনে অফক'ৰ্চ ছানলাইট টেম্পাৰেচাৰ ৰেইন আৰু ৱাটাৰ মিনাৰেলছ তাৰপিছত তোমাৰ চইল লেণ্ড এইবিলাক কি বস্তু এইবিলাক এবায়টিক কম্পনেণ্টছ যদিও হয় নন লিভিং যদিও হয় আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় নে নহয় অফক'ৰ্চ হয় ত' আমি গোটেই ষ্ট্ৰাকচাৰৰ বিষয়ে পঢ়িম তাৰপিছত আমি এটা ধুনীয়া কনচেপ্ট পঢ়িম যে প্ৰচেচেছ যে এই ইক' চিষ্টেমটো যে চলি আছে কেনেকৈ চলি আছে তাৰ প্ৰচেছটো কি ছ' ইক' চিষ্টেমত বহুত বস্তু এই লিভিং অৰ্গেনিজিমৰ পৰা নন লিভিং অৰ্গেনিজিমলৈ মানে লিভিং অৰ্গেনিজিমৰ পৰা নন লিভিং কম্পনেণ্টলৈ বস্তুবিলাক ট্ৰাঞ্চফাৰ হৈ আছে নন লিভিং কম্পনেণ্টৰ পৰা আমি বস্তুবিলাক আহৰণ কৰিছোঁ কেনেকৈ আহৰণ কৰিছোঁ এই গোটেইবিলাক গোটেই প্ৰচেছটো এই আমাৰ ইক' চিষ্টেমটো যে চলি আছে কিয়নো চলি আছে তাৰ বেকগ্ৰাউণ্ডটো তাৰ প্ৰচেচেছখিনি আমি ডিটেইলছত শিকিব লাগিব তাৰপিছত আমি শিকিম ট্ৰপিক অৰ্গেনাইজেশ্যন এই ট্ৰপিক অৰ্গেনাইজেশ্যনটো তোমালোকে অলৰেডি ডিছকাছ কৰিছা হয়নে ইন ইউনিট ফাইভ তোমালোকে চাবা ইউনিট ফাইভত অলৰেডি আমি টপিক অৰ্গেনাইজেশ্যন শিকি থৈছোঁ ফুড চেইন এণ্ড ফুড ৱেব অলৰেডি শিকি থৈছোঁ ইক'লজিকেল পিৰামিড আমি অলৰেডি শিকি থৈছোঁ ইয়েছ যদিও আমি শিকি থৈছোঁ আমি অলপ আলফুলকৈ যাম অলপ সৰু সৰুকৈ একদম এটা চিম্পল ক্লাছ এটা ল'ম যাতে তোমালোকৰ বস্তুটো ৰিলেট কৰাই দিব পাৰোঁ এই ইউনিটটোত অ'কে ছ' আজি ক্লাছত আমি কি কৰিলোঁ আজিৰ ক্লাছত এটা অভাৰভিউ ল'লোঁ গোটেই ইউনিট এইটোৰ নেক্সট ক্লাছত আমি ডিছকাছ কৰিম ষ্ট্ৰাকচাৰ থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ' বিট উইন দ্য নেক্সট ক্লাছ বা বাই